হাই হ্যালো নমস্কাৰ, মই কবিতা কে ডি আৰু আপোনালোকে হওক ভিডিঅ'টো চাবলৈ ৰেডি। এয়া হ'ল ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিলোঁ আৰু ব্ৰেকফাষ্টৰ পৰা মই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া হ'ল শাহুমাই কোমোৰা কাটি দি আছে, সোনকালে ভাত আঞ্জা বনাম। আৰু এয়া হ'ল মাছ ভাজি আছোঁ মই, আৰু মাছৰ মূৰেৰে এয়া শেৱালি ফুল বনাইছোঁ। সোনকালে ভাত চাত বনাই আমি এঠাইত ফুৰিবলৈ যাম, ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু এয়া হ'ল চাওক, বা আহিছে মণিবা, আমি এতিয়া পখলা গোঁসাই থানলৈ যাম। বাহঁতে নতুন গাড়ী কিনিছে, সেৱা কৰিবলৈ যাব পখলা গোঁসাই থানত। আৰু আজি প্ৰথম আৰম্ভণি পখলা গোঁসাই থানৰ সভা। আৰু এয়া ভিন্দৰ গাড়ীখন অকণমান দেখাই দিলোঁ আৰু এতিয়া আমি গৈ আছোঁ, মানে বৰপেটাৰ পৰা বেছি দূৰ নহয়, ওচৰতে। মণিবাহঁতে আহি পাওঁতে অকণমান দেৰি হৈছে আৰু এয়া আমি আহি পালোঁৱে। আহিয়ে আমি দোকানৰ পৰা চাকি ধূপ কিনি ল'লোঁ আৰু এতিয়া ভিতৰলৈ গৈ আছোঁ। ইয়াতে হৈ আছে দিহানাম প্ৰতিযোগিতা। সকলোৱে চাকি জ্বলাই আজি সোনকালে আহিছোঁ বাবে মানুহ হোৱা নাই, সন্ধিয়াৰ পৰাহে আৰম্ভণি হয়। মাইনা বাবুহঁতে চাকি জ্বলাইছে, মানুহতে চাকি জ্বলাইছে। তাকে জ্বলোৱাৰ পিছত আমি সেৱা কৰিবলৈ ভিতৰলৈ আহিলোঁ। মন্দিৰটো ভালদৰে বনাই আছে বাবে ইয়াতে স্থাপনা কৰিছে, সম্পূৰ্ণ মন্দিৰৰ কাম হোৱা নাই বাবে। আৰু উপকলা গোঁসাই ইয়াতে বহুত টপ থকা বুলি জনা যায়, যিকোনো মানসী কৰিলে মনৰ আশা পূৰণ হয় বুলি কয়। আৰু বৰপেটাত আহিলে আপোনালোকেও আহিব, ইয়াতে নিশ্চয় ভাল লাগিব। আৰু আমি এনেকৈ ইয়াতে সেৱা কৰিলোঁ, পূজাৰীয়ে পূজা কৰি আছে। আজি প্ৰথম দিনাৰ কাৰণে ভালদৰে দৰ্শন কৰিব পাৰিছোঁ আৰু সন্ধিয়াৰ পৰা মানুহ অহা ষ্টাৰ্ট হ'বই, তেতিয়া ইমান ভিৰ হ'ব, মানে পখলা গোঁসাইত ভালদৰে দৰ্শন কৰিবই নোৱাৰি। মাছ মানুহৰ ইমান হেঁচা ঠেলা হয়, ইয়াতে বহুত ভিৰ হয়। আজি কি প্ৰথম দিনা এনেকৈ ভালদৰে আমি সেৱা কৰিব পাৰিছোঁ সোনকালে। আৰু আহিলে ভাল লাগিল, আৰু এতিয়া আমি ফেচা কৰি মানে বাহিৰত ওলাই আহিলো আৰু এতিয়া আমি ঘৰলৈ যাবলৈ ওলাইছোঁ। আৰু আজি ভিডিঅ'টো কেনে পালে কমেণ্ট বক্সত নিশ্চয় জনাব। আৰু গাড়ীত উঠি আমি ঘৰ আহি পালোঁৱে। আৰু এতিয়া ভাত চাত খাই লওঁ আৰু আজি ভিডিঅ'টো ইয়াতে এৰিলোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। বাই বাই ফ্ৰেণ্ড।